Welcome to Vision Hunter. নমস্কাৰ ভিজন হাণ্টাৰলৈ আপোনালোকক স্বাগতম। সুনিতা উইলিয়ামছ আৰু বাজ উইলমৰে হয়তো সপোনতো ভবা নাছিল যে তেওঁলোকৰ এই 8-দিনীয়া স্পেচ যাত্ৰা আজি 8 মাহতকৈ অধিক হৈ পৰিব বুলি। বিগত সময়ছোৱাত তেওঁলোকে যিদৰে সময় অতিবাহিত কৰিছে এয়া সঁচাকৈ আশ্চৰ্যপূৰ্ণ। এই কাহিনীটোৰ বিষয়ে সবিশেষ জানিবলৈ আহক আমি সকলোৱে আগুৱাই যাওঁ 2024 চনৰ 5 জুনলৈ। 5 জুন 2024 এইদিনা কৰা তেওঁলোকৰ যাত্ৰাৰ মূল উদ্দেশ্য আছিল মহাকাশত গৈ স্পেচ ষ্টেচনত থাকি প্ৰায় 8 দিনৰ বাবে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষাৰ বাবে মনোনিৱেশ কৰা। Configure Goal 4, Starliner program for short. Yeah, so let's say as a PAT team, এই যাত্ৰাত ব্যৱহৃত হোৱা মহাকাশযানখন হৈছে বয়িং নামৰ কোম্পানীটোৰ দ্বাৰা নিৰ্মিত। 2, 1, ignition. And liftoff of Starliner and Atlas V, carrying 2 American Air. এয়া হৈছিল তেওঁলোকৰ মানুহ কঢ়িয়াই নিয়া যান প্ৰস্তুত কৰাৰ প্ৰথম প্ৰচেষ্টা আৰু ডকিং প্ৰক্ৰিয়াৰে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ লগত সংযোজন হোৱা। ডকিং হ'ল এনে এক প্ৰক্ৰিয়া যাৰ জৰিয়তে দুটা স্পেচ মডিউল একলগ কৰা হয়। অলপতে ইছৰোই ডকিঙৰ পৰীক্ষা নিৰীক্ষাত এক বৃহৎ সাফল্য লাভ কৰিবলৈ সক্ষম হৈছে। কিয় তেওঁলোকৰ এই 8-দিনীয়া যাত্ৰা আজি 8 মাহতকৈ অধিক সময়লৈ ৰূপান্তৰিত হ'বলগীয়া হ'ল? ইয়াৰ মূল কাৰণ হ'ল তেওঁলোকৰ প্ৰপালচন মডিউলৰ কিছুমান কাৰিকৰী বিসংগতি, হিলিয়াম লিকেজ আৰু থ্ৰাষ্টৰ মাল্টিপুল প্ৰব্লেম। থ্ৰাষ্ট হ'ল এনে এটা প্ৰক্ৰিয়া যিয়ে প্ৰেছাৰ ৰিলিজ কৰি মডিউলটো আগুৱাই যোৱাত সহায় কৰে। ইয়াত নিউটনৰ তৃতীয় সূত্ৰ ব্যৱহাৰ হয়। ইমান কম সময়ৰ ভিতৰত তেওঁলোকক ঘূৰাই অনাটো নাছাৰ বাবে সম্ভৱপৰ হৈ উঠা নাছিল। কিন্তু এই 200 দিনতকৈও অধিক সময়ত তেওঁলোকে মহাকাশত কি কৰিছিল? এই মহাকাশত থকা সময়ছোৱাত বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা চলাইছিল। তেওঁলোকে মাইক্ৰগ্ৰেভিটিত জুই শিখাৰ ওপৰত এটা পৰীক্ষা নিৰীক্ষা চলাইছিল, য'ত তেওঁলোকে জানিব পাৰিছিল যে মাইক্ৰগ্ৰেভিটিত জুই শিখাৰ ফ্লেমৰ শ্বেপটো হ'ল স্ফেৰিকেল, প্ৰায় গোলাকৃতিৰ। তেওঁলোকৰ দ্বিতীয় এক্সপেৰিমেণ্টটো হ'ল যে ভেগী ফেচিলিটি আৰু লাইট মিটাৰ। ভেগী ফেচিলিটি হ'ল এনে এক ফেচিলিটি য'ত পৃথিৱীৰ বাহিৰেও অন্য স্থানত আৰু তেওঁলোকে বিশেষকৈ স্পেচ ষ্টেচনত কৃত্ৰিমভাৱে গছপুলি গ্ৰ'থ কৰিছে আৰু লাইট মিটাৰৰ জৰিয়তে প্ৰয়োজনীয় ইণ্টেনচিটি আৰু স্পেক্ট্ৰাম ৰেকৰ্ড কৰিছে আৰু সেই ডাটা ব্যৱহাৰ কৰি পিছলৈ বিভিন্ন ধৰণৰ গছপুলিৰ অপ্টিমাম গ্ৰ'থৰ বাবে সুবিধা লাভ কৰিব। আৰ্থ অবজাৰভেশ্যনৰ লগতে তেওঁলোকে ভূমধ্যসাগৰ আৰু আটলাণ্টিক মহাসাগৰ সংযোগী জিব্ৰাল্টাৰ ষ্টেটৰ এখন ফটো সংগ্ৰহ কৰিছে। এই মহাকাশত থকাৰ সময়ছোৱাত মাইক্ৰগ্ৰেভিটিৰ কাৰণে তেওঁলোকে বহুতো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। তাৰ ভিতৰত উল্লেখযোগ্য হৈছে বন ডেনচিটি কমি যোৱা, মাচুল এট্ৰফি আৰু এপেটাইট সম্বন্ধীয় কিছুমান প্ৰব্লেম। কিন্তু এটা ভাল খবৰ আহি পৰিছে যে নাছাৰ প্ৰচেষ্টাত অহা মাৰ্চ মাহৰ ভিতৰতেই তেওঁলোকক পৃথিৱীলৈ ঘূৰাই অনাৰ বাবে চেষ্টা চলোৱা হ'ব।